কি কব আপনার বহুতো আনন্দ লাগিছে মূর, মানে হিমন্ত স্যার মানে বহুত ধন্যবাদ দিছো। ইমান দিনের পিছত মূর যে দাবিটো আছে নিয়মীয়াকরণের কারণে মানে জি আছো, তো নিয়মীয়করণ করিলে মূল বহুত ভাল লাগিছে। এতিয়া মূর পরিয়ালর সুরক্ষা হল, মূর সুরক্ষা হল, আর ছাত্রছাত্রী যান ছাত্র ছাত্রী আছে ছাত্র ছাত্রীর কারণে মানে হিমন্ত স্যার যাকে পদক্ষেপ গ্রহণ করেছে কিন্তু বহুতই বল পদক্ষেপ করেছে। আর মূর সদায় চেষ্টা থাকিব কি ছাত্র ছাত্রী যান আছে মানে কেনেক আগবাই লই যাম পারি, কিন্তু মানে সদায় চেষ্টা থাকিব। মূর ভগবানের ওসর বহুত বহুত ধন্যবাদ জ্ঞাপন করেছি। আপনি ঠিকাভিত্তিক হিসাবে কি সনের নিযুক্তি লাভ করেছিলেন? মানে 2017 চনত নিযুক্তি লাভ করেছিল। অলপদিন অপেক্ষা করবল হল? হয়, অলপদিন অপেক্ষা করে লাগিছিল মই, কিন্তু অল্প অপেক্ষা করলেও অপকার ফলবিল এটা মিঠা হয়েছে, এইটো মন মন বহুত আনন্দ লাগিছে, বহুত ভাল লাগিছে। 12 চনতে কন্ট্রেকচুয়েল পাইছিল আমি, আর 12 চনের আজি 2024 মানে এই দিনটলৈকে আমি অপেক্ষা করে আছিল, আর ইমান ভাল লাগিছে মানে সঁচাকে যেতিয়া যেতিয়া আমার ওলাইছে লিষ্টখন তেতিয়া পৰা মানে সঁচাকে বহুত হ্যাপি। আমি 12 বছর অপেক্ষা করব লগা হয়েছে, হয় 12 বছর অপেক্ষা করব লগা হয়েছে, একো নাই, কিন্তু আমার খুব ভাল লাগিছে। কিছু কিছু ঘাট প্রতিঘাট গৈছে আপোনালোকৰ? অকমান হৈছে, কিন্তু আশা করো পিছলৈকে ভাল হব। নিশ্চয়কৈ আমি আজি সুখী হৈছো, আমাক এটা স্থায়ী নিযুক্তি দিছে, কিন্তু এই কামটো যদি আজি 10-12 বছর আগতে কৰিলেহেঁতেন বেছি সুখী হলোহেঁতেন। আপুনি কিমান চনত নিযুক্তি পাইছিল? 2012 চনতে নিযুক্তি পালো, আজি 12 বছরে কাম কৰিলো, কিন্তু সেই 12 বছরৰ মূল্য নাইকিয়া কৰি দিলে, সেইটোৱে আমাৰ দুখ। আজি আপোনাক 12 বছর অপেক্ষা কৰিবলগীয়া হল? হয় হয়, আৰু এই 12 বছৰ যিটো মানে আমি বেতন সুৰক্ষা বিচাৰিছিলো সেইটো আমি নাপালো। আমি এতিয়া আমাৰ জুনিয়ৰতকৈও জুনিয়ৰ হৈ গলো, আমি মানে তেওঁলোকৰ ওচৰত কিবা এটা সেৱ জ্ঞান হবলগীয়া হৈছে আমাৰ, এতিয়া সেইটোৱে আমাৰ দুখ লাগে। তথাপিও সেই দুখৰ মাজতে তথাপিও আপোনালোকে আজি স্থায়ীভাৱে এটা নিযুক্তি লাভ কৰিছে, সেই কথাটো বোলে কি? স্থায়ী নিযুক্তি আমি সদায় কামনা কৰিছিলো, আমি সদায় চৰকাৰক দাবী কৰি আহিছিলো, আমি কৰি গলে কৰি দিছে, সেইটো কাৰণে আমি সুখী, আমি সন্তুষ্ট, কিন্তু ইয়াতকৈ বেছি সন্তুষ্ট হলোহেঁতেন যদি 12 বছৰ আগত কৰিলেহেঁতেন। ভাল লাগিছে আজি সুদীৰ্ঘ এটা অপেক্ষাৰ অন্ত পৰিলে, কাৰণ আমি 2014 চনৰ পৰা যি ঠিকাভিত্তিক শিক্ষকৰ এটা টেক পাই আছিলোঁ সেইটো আজিৰ পৰা নোহোৱা হ'ব। আজিৰ পৰা হয়তো আমি এতিয়া নিজকে স্থায়ী শিক্ষক বুলি চিনাকি দিব পাৰিম, আৰু অলপকে বেয়াও লাগিছে কাৰণ মোৰে কিছুমান সহকৰ্মী তেওঁলোকৰ ইতিমধ্যে বয়স যথেষ্ট হৈছে, তেওঁলোকে এই অনুষ্ঠানত হয়তো কিছুমানে অংশগ্ৰহণ কৰা নাই কাৰণ তেওঁলোকৰ অৱসৰ গ্ৰহণ কৰিবলৈ বেছি দিন নাই, গতিকে তেওঁলোকলৈ বেয়া লাগিছে। চাওঁ এতিয়ালৈকে হয়তো এতিয়াও আমি পজিটিভ এটা মন লৈ আহি আছো, হয়তো কিবা ভাল খবৰ দিবও পাৰে নাজানো এতিয়ালৈকে, কিন্তু আমাৰ যি দাবী আছে সেই দাবীখিনি পূৰণ হোৱা হ'লে ভাল লাগিল হয়, কাৰণ আজি আমি যিটো আমাৰ 10 বছৰৰ অভিজ্ঞতা সেয়া যদি আমি আকৌ নতুনকৈ আমি নিযুক্তি নবনিযুক্তি হিচাপে যদি আমি অংশগ্ৰহণ কৰোঁ তেতিয়াহ'লে হয়তো আমাৰ যথেষ্ট আমাৰ লোকচান হ'ব বুলি ভাবোঁ, বিশেষকৈ দৰমহাৰ ক্ষেত্ৰত। এই ক্ষেত্ৰত এতিয়া বাকীখিনি ইয়াৰ পিছৰ পৰ্যায়তহে গম পাম, এতিয়ালৈকে মই সেইকাৰণে এই বিষয়ত একো নকওঁ। বহুত হেপ্পী আছো আৰু ইমান দিনৰ মানে প্ৰতীক্ষাটো আজি মানে সফল হ'ল, আমি আহিছোঁ চিলচৰৰ পৰা কাছাৰৰ পৰা, তো আমি মানে এনজয় কৰিছোঁ, বহুত বহুতেই ভাল লাগিছে, আৰু থেংক ইউ, মই থেংক ইউ ক'ম আমাৰ শিক্ষামন্ত্ৰী আৰু আমাৰ মানে কি মাননীয় চিফ মিনিষ্টাৰ ছাৰক যে মানে কি আমাৰ লাইফটো বনাই দিয়াৰ কাৰণে থেংক ইউ। বহুত ঘাট প্ৰতিঘাত এমনকি মানে কি আৰু বহুত ট্ৰান্সফাৰ হ'ল, যেনেকৈ প্ৰথম যিটো নিযুক্তি আছিলে বহুত ভিতৰতে আছিলে, আমি মানে বহুত ঘাট প্ৰতিঘাত আজি পাৰ কৰি এনে আহিছোঁ আৰু মানে বহুত ভাল লাগিছে, ভাল লাগিছে। বহু দিনৰ পৰা আশা কৰি আছিলোঁ যে মানে আমাৰ কেতিয়া মানে ৰেগুলাৰ হ'ব, সেইটো কাৰণে বহু দিনৰ পৰা আশা কৰিছোঁ, আজি বহুত ভাল লাগিলে। পৰহি যেতিয়া গম পালোঁ লিষ্ট ওলালে, লিষ্টৰ নাম আছিলে, বহুত ভাল লাগিলে। আপুনি কিমান জনৰ নিযুক্তি পাইছিলে? কিমান জনৰ নিযুক্তি পাইছিলে? মই মানে কি কৈছে বুজি পোৱা নাই, কিমান? আপুনি যেতিয়া নিযুক্তি পাইছিল কেতিয়া আছিল, কোন চনত পাইছিলে? মই 2017ৰ পৰা কৰি আছোঁ, এনেই মই 2012তে পাছ কৰিছিলোঁ, কিন্তু জইন কৰা নাছিলোঁ, 2017ত ষ্টেট স্কুলত জইন কৰিছিলোঁ, তাৰপাছত এতিয়া ৰেগুলাৰ হৈছে, বহুত মানে সেইটো মানে ৰেড লেটাৰ ডে হয় যেন পাহৰি যাব নোৱাৰি, যিটো মানে নিজৰ লাইফত বহুত বছৰৰ পৰা আশা কৰি আছিলোঁ হ'ব, আজি হ'ল, ইয়াত আহিছোঁ, বহুত ভাল লাগিছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।